নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ টিকে মাইণ্ডৰ অন্য এটা ৰাতিপুৱাৰ খবৰলৈ স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে দিনটোৰ কেইবাটাও খবৰ লৈ আহিছোঁ। ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাবলৈ নাপাহৰিব। মই শ্ৰী পাণ্ডিত গগৈ, আপোনালোকে চাই আছে টিকে মাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আগবাঢ়িছোঁ আজিৰ মেইন খবৰকেইটাৰ ফালে। বৰ্তমান গৰম কেনেকুৱা লাগিছে কমেণ্ট এটা কৰি জনাব। অতিমাত্ৰা গৰম দিয়াৰ ফলত কাম কৰা মানুহবিলাকে কাম কৰিব পৰা নাই, যিবিলাকৰ নেকি প্ৰেছাৰ আছে তেওঁলোকে হাৰাশাস্তিত ভুগিছে। আনহাতে যিসকল ল'ৰা ছোৱালীয়ে নেকি বিদ্যালয়লৈ যায়, এক বোজা কিতাপ পত্ৰ লৈ তেওঁলোকে বিদ্যালয় যাবৰ কাৰণে অসুবিধা হৈ গৈছে এই প্ৰকোপ গৰমৰ কাৰণে। তো সেইখিনিতে এটা খবৰ ওলাই আহিছে বিদ্যাৰ্থীসকলৰ কাৰণে, যিসকল নেকি কণ ল'ৰা ছোৱালীয়ে বিদ্যালয়লৈ যায় তেওঁলোকৰ কাৰণে এটা খবৰ ওলাই আহিছে। এতিয়া তেওঁলোকৰ হয়তো যি নেকি বিদ্যালয় আৰম্ভণিৰ সময় সেইটো হয়তো সলনি হ'ব পাৰে বুলি জনাইছে। এনে বিদ্যালয় আৰম্ভ হয় 9টা বজাত আৰু এতিয়া বিদ্যালয় হয়তো 7 বজাত আৰম্ভ হ'ব পাৰে বুলি জনাইছে। যোৱা বছৰো এনেকুৱাই কৰিছিলে, গৰমৰ দিনত বিদ্যালয় 7 বজাৰ পৰা আৰম্ভ কৰি আৰু খুব সোনকালে ছুটি দি দিছিলে আৰু এইবাৰো হয়তো তেনেকুৱা ধৰণৰ কৰিব পাৰে বুলি জনাইছে। আৰু কৰাটো এটা ভাল কথাই দিয়কচোন, 9 বজালৈ বিদ্যালয় আৰম্ভ কৰোঁ মানে এটা দুপৰীয়া হোৱাৰ নিচিনা হয়, পূৰা সাংঘাতিক গৰম দিয়ে। ল'ৰা ছোৱালীবিলাকে খোজকাঢ়ি বিদ্যালয়লৈ যায়, তাৰপিছত আকৌ সেই একদমমান কিতাপ লৈ বিদ্যালয়ৰ পৰা আহে, ভাগৰে যিগৰে তেওঁলোকৰ পঢ়াটো মন নবহে। তো সেইকাৰণে হয়তো এতিয়া ভাবিছে যে 7 বজাৰ পৰা বিদ্যালয় কৰিব বুলি। তো আপোনালোকে এই সন্দৰ্ভত কি ক'ব কমেণ্ট এটা কৰি জনাব। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আমাৰ অসম চৰকাৰে লৈছে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত, ইয়াৰ ওপৰত বাৰু মই প্ৰায় সময়তে আপোনালোকক খবৰত জনায়ে থাকোঁ। আমাৰ অসমৰ শিক্ষামন্ত্ৰী ৰণুজ পেগু ডাঙৰীয়াদেৱে যোৱাকালি ঘোষণা কৰিছে যে আমাৰ অসমত এতিয়া নতুনকৈ প্ৰায় 19খন চাহ বাগানত বিদ্যালয় স্থাপন কৰা হ'ব বুলি জনাইছে। প্ৰায় 19খন বিদ্যালয় স্থাপন কৰিব আৰু এই 19খন বিদ্যালয়ৰ কাৰণে যি নেকি পুঁজিৰ প্ৰয়োজন হ'ব সেই পুঁজি বৰ্তমান মুখ্যমন্ত্ৰী ডাঙৰীয়াদেৱে অনুমোদন জনাইছে বুলি জনাইছে। তো এই 19খন বিদ্যালয় ক'ত ক'তনো বহিব মই তাৰ ওপৰত আপোনালোকক জনাই দিছোঁ। প্ৰথমে হ'ব আপোনাৰ ধুবুৰীত বহিব, ডিব্ৰুগড়ত 3খন বিদ্যালয় বহিব, কাৰ্বি আংলঙত 1খন বহিব, লখিমপুৰত 2খন বহিব, শোণিতপুৰত বহিব 6খন আৰু তিনিচুকীয়াত বহিব প্ৰায় 6খনকৈ বিদ্যালয়। সৰ্বমুঠ প্ৰায় 19খন বিদ্যালয়ৰ কাৰণে অনুমোদন জনাইছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাদেৱে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। গৰমৰ দিনত আমি কাৰেণ্ট বেছিকৈ ব্যৱহাৰ কৰোঁ, আপোনালোকে বাৰু মানে নে নামানে মোক কমেণ্ট এটা কৰি জনাবচোন। আপোনালোকে চাব ঠাণ্ডাৰ দিনৰ তুলনাত গৰম দিনত কাৰেণ্টৰ বিল বেছিকৈ আহে। কিয় বাৰু? ঠাণ্ডাৰ দিনত কেৱল চলিলে বেছিতকৈ বেছি চলিব লাইটকেইটা, ফেনকেইখনটো নচলেই, মটৰো খুব কম চলে কাৰণ পানী কমকৈ ইউজ হয়। আৰু গৰম দিন যেতিয়া আহি যায় খোৱা পানীৰ পৰা ধৰি একেবাৰে ফ্ৰিজৰ পৰা ধৰি ফেন পৰ্যন্ত, ফেনটো 24 ঘণ্টাই লাগিবই ভাই। আৰু কিছু কিছু লোকৰ ঘৰততো এচিও থাকে। তো গৰমৰ দিনত কি হয়, ঠাণ্ডা দিনৰ তুলনাত কাৰেণ্টৰ বিলটো যথেষ্ট পৰিমাণৰ বেছি আহে। ঠাণ্ডা দিনত যদি 100 টকা আহে, গৰম দিনত 150 টকা কাৰেণ্টৰ বিল আহে, এইটো কথা সঁচা। কিন্তু তো বন্ধু বান্ধৱীসকল, বৰ্তমান যিহেতু কাৰেণ্টৰ বিলটো বেছি আহেই, কিন্তু এই মাহৰে পৰা আমাৰ অসমৰ কনজিউমাৰসকলৰ কাৰেণ্টৰ বিলটো আৰু বেছি বৃদ্ধি পাব। কিয় বৃদ্ধি পাব বাৰু জানেনে? কাৰণ প্ৰতি ইউনিটত আকৌ 70 পইচাকৈ কাৰেণ্টৰ বিল বৃদ্ধি কৰি দিলে। তো এই সন্দৰ্ভত যেতিয়াই নেকি জয়ন্ত মল্ল ডাঙৰীয়া সোধা হয় যে কাৰেণ্টৰ বিলটো কিয় বৃদ্ধি কৰিছে, তেতিয়া তেখেতে কৈছে যে কাৰেণ্টৰ বিল চৰকাৰে বৃদ্ধি নকৰে, কাৰেণ্টৰ বিল আয়োগেহে কৰে, অৰ্থাৎ APDCLৰ যি নেকি আয়োগ থাকে তেওঁলোকেহে কাৰেণ্টৰ বিলটো বৃদ্ধি কৰে বুলি কৈছে। তো এতিয়া আপোনালোকে বাৰু কমেণ্ট এটা কৰি জনাওকচোন, কাৰেণ্টৰ বিলটোৰ কণ্ট্ৰল বাৰু চৰকাৰে কৰিব পাৰে নে নোৱাৰে? যদি ইচ্ছা কৰে চৰকাৰে যে কাৰেণ্টৰ বিলটো মই ফ্ৰী কৰি দিম অসমত, তো সেইটো চৰকাৰে কৰিব পাৰে নে নোৱাৰে? ইফালে দিল্লীত কিন্তু সেইটো কাম কৰি থৈছে, পাঞ্জাৱতো কৰিছে, কৰ্ণাটকতো কৰিছে কাৰেণ্টৰ বিল ফ্ৰী ছিষ্টেমটো। তো আমাৰ অসমত আকৌ কাৰেণ্টৰ বিলটো বঢ়াই দিছে। আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰৰ ফালে। আমাৰ অসমবাসীৰ কাৰণে এটা খুবেই বেয়া খবৰ ওলাইছে। খবৰ ওলাইছে যে আমাৰ অসমত থকা তিনিখন চিকিৎসা মহাবিদ্যালয় বোলে এতিয়া বন্ধ হ'ব বুলি জনাইছে। প্ৰথমখন হৈছে গুৱাহাটী, ডিব্ৰুগড় আৰু বৰপেটা মেডিকেল কলেজ। এই তিনিখন বন্ধ হ'ব বুলি খবৰ ওলাইছে। এতিয়া কেইটামান বাতৰিত আকৌ প্ৰকাশ পাইছে যে বন্ধ হ'ল বুলি। এতিয়া কোনটো বাতৰি সঁচা কোনটো বাতৰি মিছা নাজানো বাৰু। এটা বাতৰিয়ে কৈছে যে বন্ধ হ'ব পাৰে, এটা বা দুটা বাতৰিয়ে কৈছে আকৌ অলৰেডি বন্ধ হ'ল বুলিয়ে। এতিয়া কথাটো হৈ গ'ল যে কিয় বন্ধ কৰিব বিচাৰিছে আমাৰ অসমৰ মেডিকেল কলেজ, চৰকাৰে বন্ধ কৰিব বিচৰা নাই। মেডিকেল কলেজসমূহ বন্ধ কৰিব লোৱাৰ মেইন কাৰণ হৈছে যে চৌহদ বা ডাঙৰ ডাঙৰ অট্টালিকা থাকিলেই নহ'ব, তাতে প্ৰয়োজন অনুসাৰে ডক্টৰ,
প্রয়োজন অনুসারে টিচার প্রয়োজন অনুসারে বস্তু থাকিব লাগিব তেতিয়াহে বিদ্যালয়খন চলি থাকিব এটা কথাটো হৈ গল যে তেনেকুৱা ধৰণৰ একো ব্যৱস্থাই নাই বলে আমাৰ অসমত তো সেই কাৰণে বন্ধ কৰিব বুলি কৈছে আমাৰ লক্ষীমপুৰৰ কথাখনৰ কথাটো নকমে বাৰু বাকি যি কি নহওক ডিব্ৰুগড় মেডিকেল কলেজলৈ মই এবাৰ গৈছিলোঁ তেতিয়া কিন্তু ভালেই দেখিছিলোঁ এতিয়া নাজানো বাৰু খবৰটো সঁচা নে মিছা কি হয় অনাগত দিনত নিশ্চয় গম পাম আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে যিকোনো এজন ব্যক্তি ধনী নে দুখীয়া কেনেকৈ নিৰ্ণয় কৰিব পাৰি বাৰু আপোনালোকে জানেনে তেখেতৰ সম্পত্তিৰ পৰা চিম্পুল কথা কিন্তু এজন চৰকাৰী বিষয়া কৰপ্টত হয়নে নে ভাল হয় সেইটোৰ বিষয়ে বাৰু কেনেকৈ জানিব পাৰি সেইটোৰ বিষয়ে কমেণ্ট এটা কৰি জনাওকচোন এইটো এটা চিম্পুল পদ্ধতি আছে তো এই চিম্পুল পদ্ধতিটো হৈছে যে তেখেতৰ যদি চাকৰি হোৱাৰ আগত সম্পত্তি আছিলে 1,00,000 টকা আৰু চাকৰি হোৱাৰ পাছতে যদি তেওঁলোকৰ সম্পত্তিৰ তালিকা হৈ যায় 1,00,000 টকা তেনেহ'লে গম পাব পাৰি যে সেইজন চৰকাৰী বিষয়া কৰপ্টেড হয় ছিৰিয়াছলি ক'বলৈ গ'লে সেইজন চাকৰি বিষয়া কৰপ্টেড হয় কিন্তু ইয়াৰ এইটো ডিপেণ্ড কৰে যে তেখেতৰ দৰমহা কিমান সেইটোও ডিপেণ্ড কৰে বাৰু কিন্তু যি কি নহওক বন্ধু বান্ধৱীসকল এতিয়া আমাৰ অসমত যেতিয়াই নেকি জোনমণি ৰাভাৰ কেছটোৱে গোটেই পুলিচ প্ৰশাসনক জোকাৰি গ'ল তো তাৰ পাছতেই পুলিচৰ যি নেকি সম্পত্তি আছিলে তাৰ তালিকা বিচাৰিছিলে কিন্তু এতিয়া এটা ৰিপৰ্ট ওলাইছে যে এতিয়াও বোলে প্ৰায় 300 পুলিচে তেওঁলোকৰ সম্পত্তিৰ তালিকা দাখিল কৰা নাই বুলি কৈছে গতিকে ইয়াৰ পৰা কি বুজিব পাৰি আজিকালি কুকুৰ পোহাটো এটা ফেশ্বন হৈ পৰিছে ঘৰৰ মাক দেউতাকক দৰকাৰ হ'লে বৃদ্ধাশ্ৰমত ৰাখিব কিন্তু কুকুৰ এটা ঘৰত আনি ডেইলি মাছ মাংস খুৱাই ডেইলি তেওঁলোকক দামী দামী ক্ৰীমেৰে গা ধুৱাই বা দামী দামী শ্বেম্পুৰে গা ধুৱাই ঘৰত ৰখাটো বৰ্তমান সময়ত ধনী মানুহৰ এটা ফেশ্বন হৈ পৰিছে প্ৰায় 80% মানুহৰ ঘৰতেই আজিকালি কুকুৰ থাকে ধনী মানুহৰ কথা কৈছোঁ দুখীয়া মানুহৰ ঘৰতো কুকুৰ 10-15টা এনেই ঘূৰি ফুৰে বনৰীয়া কুকুৰ কিন্তু ধনী মানুহৰ ঘৰত এটা এটা নহয় এটা কুকুৰ থাকিবই আজিকালি কুকুৰ পোহাটো এটা ফেশ্বন কুকুৰ পুহিলে মানে তেখেত ধনী মানুহ তো বন্ধু বান্ধৱীসকল এটা ছাৰ্ভে অনুসৰি এটা ৰিপৰ্ট দাখিল কৰা হৈছে যে কুকুৰ পোহাটো বেয়া কথা নহয় কুকুৰ পুহিব লাগে কিন্তু কথাটো হৈ গ'ল যে বহু লোকৰ এটা অন্ধবিশ্বাস থাকে যে মই কুকুৰটোক বেজী দি ৰাখিছোঁ যদি কুকুৰটোৱে মোক কামোৰে তেন্তে মোৰ একো নহয় বা এইটো এটা মানুহে কাম কৰি কি কৰে যে কুকুৰটো খুব চেলেকে চুমা খায় গাত লয় কিবা কৰে বা কুকুৰটোৱেও চেলেকে তো এইটো এটা খুবেই বেয়া কথা বুলি কৈছে ইয়াৰ পৰা কুকুৰৰ দেহত থকা বীজাণু আমাৰ শৰীৰলৈ আহিব পাৰে আৰু ইয়াৰ ফলত আমাৰ দেহত বেমাৰৰ সৃষ্টি কৰিব পাৰে বুলি জনাইছে গতিকে কুকুৰ পোহক কিন্তু কুকুৰৰ লগত বেছি মিটিৰিয়ালি নকৰিব যিমানে বেজী দি নথওক কিয় তেখেতৰ গাত যিটো নেকি বীজাণু থাকিব কেনেবাকৈ কামুৰিলে আপোনাৰ দেহলৈ অহাৰ চান্স আছে গতিকে অকণমান সাৱধানে থাকিব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে এনিমেলৰ খবৰ যিহেতু আপোনালোকক দিছোঁৱেই আৰু এটা এনিমেলৰ খবৰেই আপোনালোকক দি যাওঁ তো আপোনালোকে বাৰু জানেনে এনিমেল এক্টটো আছে যদি আপোনালোকে কেতিয়াবা কিবা কাৰণত কুকুৰ এটাই মাৰি দিয়ে বা নিগনি এটাই মাৰি দিয়ে বা ধৰি লওক মেকুৰী এটা মাৰি দিয়ে তো আপোনাৰ ওপৰত যদি কোনোবাই কেছ তৰে তেন্তে আপুনি জেইল যাব লাগিব এটা মানুহ মৰাৰ যিটো নেকি অপৰাধ ঠিক তেনেকৈ এটা কুকুৰ মেকুৰী আনকি এটা নিগনি মৰাৰো ছেম অপৰাধ সেই একে অপৰাধ ৰূপে গণ্য কৰা হয় কিন্তু তাৰ যি নেকি শাস্তি সেইটো বাৰু বেলেগ কিন্তু মানুহ মাৰিলে তাৰ শাস্তি অন্য ৰকমৰ তো যি কি নহওক বন্ধু বান্ধৱীসকল এজন যুৱকে কি কৰিলে এটা কোলা ফেটি সাপক বগা কালাৰ কৰি ছ'চিয়েল মিডিয়াত ফটো শ্বেয়াৰ কৰিলে তো তাৰ পাছত কি কৰিলে সেই যুৱকজনক ধৰি নি এতিয়া জেলত ভৰাই থৈছে তো সেইকাৰণে কৈছোঁ যে সকলোৰে কাৰণে ৰুল ৰেগুলেশ্যন সমানে মানুহৰ ক্ষেত্ৰতো জীৱ জন্তুৰ ক্ষেত্ৰতো কাৰণ এনিমেল এক্ট চৰকাৰে বা সংবিধানে বনাই ৰাখিছে গতিকে এনিমেলৰ ক্ষেত্ৰত এনিমেলক অত্যাচাৰ কৰাৰ আগত অকণমান সাৱধান হ'ব আগবাঢ়িছোঁ ইয়াৰ পাছৰটো খবৰ ফালে ইয়াৰ পাছৰ খবৰটো ওলাইছে ৰঘুপতি ফিল্মখনৰ ওপৰত ৰঘুপতি ফিল্মখন 2 তাৰিখৰ দিনাখন ৰিলিজ হ'ব লগা আছিলে কিন্তু 2 তাৰিখৰ দিনাখন ৰিলিজ কৰিব নোৱাৰিলে তাৰ ওপৰত কেছ লাগিলে তো এতিয়া খবৰ ওলাইছে যে অনাগত 15 দিনৰ কাৰণে শ্ৰী ৰঘুপতি ফিল্মখন আমাৰ অসমত বেন কৰি ৰখা হৈছে মানে অসমত ৰিলিজ দিব নোৱাৰিব বুলি জনাইছে তো আপুনি বাৰু ৰঘুপতি চাবৰ কাৰণে টিকট কাটিছিলে নেকি কমেণ্ট এটা কৰি জনাব তো বন্ধু বান্ধৱীসকল বছ আজিৰ ভিডিঅ' জনাবলগীয়া খবৰ ইমানকেইটাই আছিলে কোনটো খবৰ বেছি ভাল লাগিলে কমেণ্ট এটা কৰি জনাব তো পুনৰ এটা ভিডিঅ' লগ পোৱাৰ খাই দিলোঁ ভিডিঅ' মাগিছোঁ ধন্যবাদ জয় অসম